লোৱা লোৱা বাহক লোৱা মকই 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 ৰাখিয়া মকই পুত্ৰক মই কৰালা নিধন সাক্ষাৎ ৰাক্ষসী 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 আজি মই জাগিও ৰাক্ষসী দেখি চিৰতে অচিৰতে নামিব প্ৰলয় জাগিও জাগিও রাক্ষসী দিদি জাগিও জাগিও রাক্ষসী দিদি জাগিও জিঘাংখা বই যাওকে বিখ্যাত বতাহত নারায়ণ ও শক্তি নারায়ণ
দিদিয়ে বিষ্ণুৰ ওচৰত কৰজোৰ কৰি ভিক্ষা ভিক্ষা মাগি ল'ব শেষ বংশধৰ। দিদি, বিষ্ণুৱে তোমাক ভিক্ষা দিছে। লোৱা লোৱা দিদি, লোৱা লোৱা বাহক লোৱা। বাহক বিষ্ণুৰ আদেশ মানি চক্ৰাঘাতে দ্বিখণ্ডিত কৰা হৈছে মকৰাক্ষৰ শিৰ। বাহক লোৱা লোৱা দিদি, লোৱা। নকয় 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 আজ্ঞা। বাহক তুমি কুচক্ৰান্ত কৰি মকৰ পুত্ৰক মোৰ কৰালা নিধন। দিদি, আমি চক্ৰান্ত কৰা নাই, এই সকলো নাৰায়ণৰ ইচ্ছা। দৈত্যমাতা দিদি, তুমি নিষ্ঠুৰ, তুমি তুমি নিৰ্দয়া, বাহক তুমি তুমি স্বাৰ্থপৰ। কি পাহান কেন্দ্ৰতৈ ব্ৰজধাৰী উজ্জ্বল চিহ্ন আনি লুস্তবত নিক্ষেপ কৰিলি জননীৰ কোলা। নাই ক্ৰন্দনৰ আৰু নাই প্ৰয়োজন। মাতৃৰ মাতৃত্বময় দিলো বিসৰ্জন। সাক্ষাৎ ৰাক্ষসী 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 আজি মই জাগিও রাক্ষসী দিকে দেবতাৰ দল আকাশৰ আবৃত চানিকৰ মাজত থাকি উদ্ভণ্ডালি কৰি জনিকৰ সময় অপেক্ষা কৰ। এই সৰ্পনাশীৰ সাপে অচিৰতে অচিৰতে নামিব প্ৰলয়। জাগিও জাগিও ৰাক্ষসী দিদি, জাগিও জাগিও ৰাক্ষসী দিদিৰ জাগিও। জিঘাংসা বৈ যাওক বিষাক্ত বতাহত, গৰ্ভত নিপাতিত হওক জ্যোতিষ্ক মন্দ। দেৱতালয় ধ্বংস হওক ধ্বংস হওক ধ্বংস হওক। দেৱতালয় ধ্বংস হওক ধ্বংস হওক ধ্বংস হওক। क्षांत हुआ दिते पुत्र हुकात
অনুমাদিনী হৈ জ্ঞানহীন মানকেৰ দৰে নকৰিবা দিতি, নকৰিবা মহাভুল। মহৰ্ষি কাশ্যপ ভাগিছেনে ধ্যান, হলনে জপৰ অন্ত? আখণ্ড প্ৰলয় হোৱা ভাগি গল ধ্যান মোৰ, সেয়েহে উপস্থিত আমি তোমাৰ কাষত। মহৰ্ষি পথ এৰি দিয়া মোৰ, পুত্ৰৰ চিহ্নশীৰ নিক্ষেপী মন্দাকিনী কলে ত্ৰিভুৱন নাশি মচিৰে। শান্ত হোৱা দিতি, ইচ্ছা যদি কৰো আমি নিমেষতে নাখিব পাৰো মন্দাকিনী জল। আৰু মই যদি ইচ্ছা কৰো নৱ মন্দাকিনী ছিগি প্ৰলয় নমাব পাৰো এই বৈশ্য ধৰণী। মহৰ্ষি দেৱতাৰ ক্ষীণ চক্ৰ জালতে মাতৃৰ হৃদয় আজি ছিন্ন ভিন্ন। সেয়েহে ভীষণ অভিশাপতে ধ্বংস কৰো এই বিশ্ব চৰাচৰ। ৰক্ষা কৰা এই বিশ্ব চৰাচৰ। শান্তিৰ হকে দিম তোমাক মনোমত বল। আদিতি দিয়া তেন্তে মহৰ্ষি পুত্ৰ যেন লাভ হয় কেৱল অবৈধ। তথাস্তু। অমঙ্গল দিতি, কি হল দিতি? দিগন্ত কান্ধার করে কোন আহে একাপাত হম। কোন আহে দিতি? স্থির চিত্তে হাতি পুত্র কিন্তু নহব পুত্রশীলহে মৃত্যুশীলহে হল সন্তান। পুনৰ সহিব লাগিব মই পুত্ৰ নাই মহৰ্ষি, অমৰত্ব যদি পুত্ৰকে নোৱাৰাত আনিব এই বৰৰ মোৰ নাই প্ৰয়োজন। অভিমান ত্যাগ করা হতে অমরত্ব ভর দিয়ার মোর নাই অধিকার। পুত্ৰৰ অমরত্ব যদি ইচ্ছা করো তুমি যৌবন কালতে পথবাতাক শিৱসাধনলৈ তপস্যাত যদি তুষ্ট হয় ভোলেনাথ অমরত্ব লাভ করিব তোমার পুত্র অন্ধকে। দিতি বলিদানৰ সময়ত
ত্ৰিভুৱন নিমজ্জিত হল অন্ধকাৰৰ মাজত। নামি আহিল শূন্যৰ পৰা কাল ধূমকেতু। সেয়েহে জন্মিলে জাতক, নাম তাৰ ৰাখিবা অন্ধক। অন্ধক অন্ধ অন্ধ অনাগত মোৰ বাঞ্ছিত ৰতন শিকিল মাতৃৰ হৃদয়তে শিকিল তই, মাতৃৰ হৃদয়তে শিকিল তই জিঘাংক বৃত্তি। নারায়ণ চক্ৰী নারায়ণ চক্ৰ দানি পাশবকে শত পুঞ্জ মোৰ নিধনৰ অন্ততে মুঠ জাল কৰি মকৰ পুঞ্জকে মই কাঢ়িলি নিৰা। কিন্তু আৰু বেছি পল নাই। শুনা হে নারায়ণ, শুনা হে বাসৱ। পুত্ৰৰ চিহ্ন শিৰ স্পৰ্শ কৰি কৰিছো প্ৰতিজ্ঞা ভীষণ। শত পুত্ৰ নাশী মোৰ জীবনে বোলা অশ্ৰুনীৰ। আমিও আনিম তাতোধিক অশ্ৰু প্লাৱন। তোমালোকে সকলোৰে বাবে। নারায়ণ চক্ৰী